দাম বৃদ্ধিত জুৰুলা ৰাজ্য, বজাৰত নাই নিয়ন্ত্ৰণ, সঘনে মহঙা হৈছে নিত্য ব্যৱহাৰ্য সামগ্ৰী। গুৱাহাটীত হতককো পাইছে কেইবাবিধো শাক পাচলিৰ দামে। এফালে ৰাজ্যত সৃষ্টি হৈছে লাখ লাখ হিতাধিকাৰী, চৰকাৰে ঘোষণা কৰিছে ইখনৰ পিছত সিখন আঁচনি, আনফালে দৰিদ্ৰতাই কোঙা কৰিছে ৰাজ্যবাসী। শেহতীয়াকৈ বৃদ্ধি পালে চাউল দাইল চেনি মিঠাতেলৰ দাম। চাউলৰ বহুকেইটা ব্ৰেণ্ডত বৃদ্ধি হ'ল 3-5 টকা। এইটো হ'ল আপোনাৰ হেৰি চোনা, এইটো হ'ল আপোনাৰ চুনুন বুলি কয় ইয়াক, এইটো কেআৰটিয়ে, এইটো ঠিক আছে, এইটোৰ দাম আমি 48 কৰি বেচিব লগা হৈছে, আগতে আছিল 45 টকা, 3 টকা কিলোত বাঢ়িছে, তাৰমানে প্ৰতিটো চাউলতে বাঢ়িছে, প্ৰতিটো ব্ৰেণ্ডত প্ৰতিটো চাউলতে বাঢ়িছে, 3-4 টকা এনেকুৱা কৰি বাঢ়িছে কিলোত। আৰু কি কি সামগ্ৰী চেনীৰ দাম বাঢ়িছে? অঁ, চেনীৰ দামটোও বাঢ়ি আছে। চেনী কিমান আছিলে আগতে? আগতেতো আপোনাৰ চেনীৰ দামটো আছিল 48 কৰি বেচি আছিলোঁ, এতিয়াতো 50 বেচিবই লাগিব। গুৱাহাটীত একমুঠি পালেং শাকৰ দাম 50 টকা, একমুঠি পুদিনাৰ দাম 50 টকা, দাম 40 টকা কিনা দাম, মোৰ বিক্ৰীটো বেলেগ। একমুঠি পালেঙত আপুনি কিমান দামত বিক্ৰী কৰিব লাগিব? এতিয়া 50 টকাত বিক্ৰী কৰিব লাগিব, 5 টকা তাৰমানে মোৰ হেৰি আছে, খৰচা আছে, 5 টকা মোৰ ফালে লাভ থাকিব। আৰু কি কি আছে এনেকুৱা কি কি আছে দাম সামগ্ৰী? আগতে এইটো আছিল তোমাৰ 2-2.5 টকা আছিল, এতিয়া মোৰ 6 টকা কিনা দাম। আপুনি 10 টকাত বিকিব? মই 10 টকাত বিক্ৰী কৰিব লাগিব। নেমু আছে, মোৰ গোল নেমুটো আছে, আগতে আছিল এইটো 2 টকা কিনা, এতিয়া মই 4 টকাত কিনি আনিছোঁ। গণেশগুৰি বজাৰত হতকৰ ঘৰ অতিক্ৰম কৰিছে ফুলকবি, লেচেৰা, গাজৰ, লোকেল বেঙেনা, ভাতকেৰেলা, তিতাকেৰেলা, ফ্ৰেঞ্চ বিন, জলকীয়া, ভেন্দিয়ে। পাইছোঁ কিন্তু এইয়াতো বহুত দাম বাঢ়িছে, মানুহে মানে নৰ্মেল মানুহে কেনেকৈ খাব এইবিলাক বস্তু কওকচোন, নৰ্মেল খাব নোৱাৰে, বাপ ৰে বাপ, 60-80 টকা কিলো, এই মুস্কিল হৈ আছে। হয় কেনেকুৱা নহ'বই, এনেকৈ হ'বই, ইমান দাম হ'লেতো হ'বই। কি কি ল'লে আপুনি এতিয়া? এতিয়া জিংগা লৈছোঁ আৰু লং ফলিটো লৈছোঁ। আগতকৈ প্ৰভাৱ দেখিছে? বহুত বেছি, বহুত বেছি পাইছোঁ পাইছোঁ পাইছোঁ। কি কি কিনিলে আপুনি? মই এতিয়া বিলাহী কিনিছোঁ, আদা কিনিছোঁ, নহৰু কিনিছোঁ, আৰু কি ল'লোঁ, আৰু জলকীয়া ল'লোঁ। দাম পাইছে? পাইছোঁ পাইছোঁ, দাম বেছি। কেনেকুৱা অসুবিধা হয় নিশ্চয়? কিয় ল'ব, 100% হয়। হাতি খোৱা মানুহ, আমিতো হাজিৰা কৰা মানুহ না, বস্তু দাম বহুত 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 কষ্ট পাইছোঁ। কি ক'ব আপুনি? কি ক'ব এতিয়া, কওক কি ক'ব, খেতি নাই যেন পাওঁ, জেগাত খেতি নহয় যেন পাওঁ, সেইটো কাৰণে বস্তু দাম বেছি হৈছে। কথাটো হয় ৰাইট, জেগা লৈ লৈ বেলেগ বেলেগ। খাৰুপেটীয়াৰ বজাৰতো শাক পাচলিৰ আকাশ লংঘী দাম, উৎপাদনস্থলীতে মহঙা দামত বিক্ৰী হৈছে শাক পাচলি। সেই শাক পাচলিৰ ওপৰত নিৰ্ভৰ কৰি চলা গুৱাহাটীৰ বজাৰসমূহত দাম বৃদ্ধি হোৱাটো স্বাভাৱিক। খাৰুপেটীয়াৰ বজাৰৰ তুলনাত গুৱাহাটীৰ বজাৰত কোনবিধ পাচলিৰ দাম কিমান চাওক এখন তালিকাযোগে। গুৱাহাটীৰ বজাৰত ফুলকবিৰ দাম 150 টকা, খাৰুপেটীয়াৰ বজাৰত 60 টকা। গুৱাহাটীৰ বজাৰত বন্ধাকবিৰ দাম 60 টকা, খাৰুপেটীয়াৰ বজাৰত 25 টকা। গুৱাহাটী বজাৰত বেঙেনা 120 টকা, খাৰুপেটীয়াৰ বজাৰত 60-70 টকা। ভেন্দিৰ দাম গুৱাহাটীৰ বজাৰত 100 টকা আৰু খাৰুপেটীয়াৰ বজাৰত 60-70 টকা। গুৱাহাটীৰ বজাৰত লেচেৰা 120 টকা, খাৰুপেটীয়াৰ বজাৰত 80 টকা। গুৱাহাটীৰ বজাৰত পটল 80 টকা, খাৰুপেটীয়াৰ বজাৰত 30-35 টকা। বিলাহী গুৱাহাটীৰ বজাৰত 80 টকা, খাৰুপেটীয়াৰ বজাৰত 40 টকা। জিকাৰ দাম গুৱাহাটীৰ বজাৰত 80 টকা, খাৰুপেটীয়াৰ বজাৰত 60 টকা। স্কোৱাছৰ দাম গুৱাহাটীৰ বজাৰত 80 টকা, খাৰুপেটীয়াৰ বজাৰত 20 টকা। কেপচিকামৰ দাম গুৱাহাটীৰ বজাৰত 300 টকা, খাৰুপেটীয়াৰ বজাৰত 150-180 টকা। শনিবাৰে খাৰুপেটীয়াৰ বালুগাঁও পাচলি বজাৰত NKTVৰ সাংবাদিকৰ সৰজমিন তদন্তত পোহৰলৈ আহে মূল্যবৃদ্ধিৰ কেইবাটাও গুৰুত্বপূৰ্ণ কাৰণ। খাৰুপেটীয়াৰ একাংশ কৃষকৰ মন্তব্য, পাচলিৰ দাম যিমানেই বৃদ্ধি নহওক কিয় কৃষকৰ মুনাফা শূন্য। বিগত কিছুদিন ধৰি নেৰানেপেৰা বৰষুণৰ ফলত নষ্ট হৈছে কৃষকৰ হাজাৰ হাজাৰ বিঘাৰ পাচলি খেতি। বৰ্তমান পাচলিৰ উৎপাদন একেবাৰে যেন নাইকিয়া হৈছে, আৰু পূৰ্বৰ তুলনাত একেবাৰে ধৰক আপোনাৰ 10% আহি পাইছে। কাৰণটো হ'ল দুটা, এটা হ'ল আমাৰ মানে বৰগুণ বেছি হোৱাৰ কাৰণে খেতি বাতি নোহোৱা হৈছে। শাক পাচলিৰ দাম বৃদ্ধিৰ আঁৰত আছে কেইবাটাও কাৰণ,
এফালে যদি ইন্ধনজাত সামগ্রীর দাম বৃদ্ধিয়ে শাক পাচলির দাম বৃদ্ধিত অরিহণা যোগাইছে, আনহাতে মধ্যভোগীর প্রভাবও শাক পাচলির দাম বৃদ্ধির অন্য এক কারণ। দাম বৃদ্ধি নিয়ন্ত্রণের বাবে সরকারে টাস্কফোর্স গঠন করে দিছিল যদিও টাস্কফোর্সর কোনো তৎপরতা দেখিলে পোৱা না যায়। প্রশাসনের নির্লিপ্ততার সুবিধা লৈছে একাংশ মুনাফাখোর মধ্যভোগীয়ে। ব্যুরো রিপোর্ট, এনকেটিভি প্লাস।